So hey guys, আজি হল Sunday. আমাৰ আজি Sunday আকৌ এটা নতুন ট্ৰিপ। আমাৰ গোটে ফ্ৰেণ্ডছ খিনি ওলাইছো হৰহতি তাতে আমি খানা চানা খাম চাউল দাউল সব বস্তু হানি লৈ লৈছো। তো কথা না কথা আমাৰ জানেই সব ঘপককে হৈ যায়। ঘপক উঠিছো আৰু ইহঁতে ফোন কৰিছে বোলে এনেকে যাম। তো গাইজ এতিয়া আমি যাওঁ হৰহতি। তো চাই থাকো আমাৰ ব্লগটো কেনেকুৱা লাগে ক'ব। আৰু আমাৰ এইটো যিশুহঁতৰ ঘৰ অংকুৰ আমাৰ উৎপল সব এতিয়া আমি ওলাইছো আৰু তো বলক ভিডিওটো আৰম্ভ কৰো। আমি বাগানৰ মাজে মাজে আহি পাই গ'লোহি আৰু অকণমান দূৰ আছে। তো তাতে গৈ আমি অলপ এনজয় কৰিম আৰু চাব আপোনালোকে ভিডিঅ'টো। আৰু মোৰ ভাই ভনী ইনষ্টা লিংকটো দি দিম আপোনালোকে চাব আৰু তেওঁৰ আইডিটো। তো আপোনালোকে মোৰ বেক চাইডে ভিউটো দেখিব পাইছে পুৰা বাগানৰ মাজে মাজে। So guys, আমি পালোহি ডেষ্টিনেশ্যন আৰু বেছি দূৰ নাইকিয়া। আমাৰ গোটেই গেংটো বনি এইটো আমাৰ বেচাটো দেখিছে নাই ক'ত গ'লে এইফালে দাড়িৱালা পুষ্পৰাজ আৰু আপোনাৰ চব চাহ বাগানৰ মাজত চাৰিওফালে চাহ বাগান। তো এতিয়া আৰু অলপ ওপৰলৈ যাব আছিল ফালে। তো চ' গাইজ আমি আহি পালোঁ। ঝৰ্ণাৰ চাউণ্ডটো আমি ইয়ালৈকে অনুভৱ কৰিছোঁ শুনিছোঁ আৰু এই ওপৰত উঠি যাব লাগিব এতিয়া এফালেদি। তো আমি চবে বাইকবিলাক পাৰ্ক কৰি দিলোঁ। তো এতিয়া আমি গৈ আছোঁ ব'লক আমাৰ লগে লগে আপোনালোকো মজা লওক। নগাঁও প্লেচটো হৰহতি বুলি কয় ন এইটো হৰহতি বুলি কয়। এইখিনি জেগা নগাঁৱতে আছে। আমাৰ নগাঁৱতে বহুত ধুনীয়া প্লেচ আছে আপোনালোকে চাব পাৰে। তো মোৰ লগতে ভিডিঅ'টো চাইছে আপোনালোকেও মজা লওক। চ' গাইজ কথা এটা হৈ গ'ল মানে আমি ওপৰত গৈ পেলাই খানা খাম বুলি ভাবিছিলোঁ আপোনাৰ, কিন্তু কথাটো হ'ল যে ওপৰতনো মাছ মাংস নি গৈ খোৱাটো মানে বেয়া কথা মানে কিবাটো সেইকাৰণে ওচৰৰ দাদাহঁতে ক'লে লোকেল মানুহটো। তো সেইটো কাৰণে ভাবিছোঁ আমি ওপৰত নকৰোঁ তলতে কৰিম। এতিয়া ওপৰত গৈ প্লেচটো চাই আহোঁগৈ আপোনালোকো দেখাওঁ কেনেকুৱা প্লেচ হয়। তো বহুত ওপৰত উঠিব লাগে ভৰি এতিয়াই ফাটি গৈছে এইকণ উঠোতে। তো ব'লক আমাৰ লগতে ভিডিঅ'টো চাওক মজাটো লওক। আৰু এই আমাৰ ফালে যিছো ভৰি টান মাৰি ধৰিছে। তো গাইজ এইকণ জেগাতে ভৰি টান মাৰি ধৰিছে। তো আপোনাৰ আৰু ওপৰলৈ কি অৱস্থা হয় ভগৱান জানিব। আমি এতিয়া গৈ আছো। চবৰে অৱস্থা বেয়া হৈ গৈছে। আমি অকণমান দূৰ আহিছোঁ বেছি দূৰ অহা নাইকিয়া, কিন্তু এইকণ উঠোতে আপোনাৰ অৱস্থা বেয়া হৈ গৈছে। মানে বহুত ওপৰত হয় মানে লেভেলটো বহুত খাৰা, সেইটো কাৰণে উঠিব পৰা নাই। আৰু এতিয়া আপোনাৰ আহি আহি এটা জুৰি দেখিব পাইছোঁ, মনটো খুব ভাল লাগি গৈছে জুৰিটো দেখা পাই পেলাই। তো ব'লক এইটো হৈছে আমাৰ জুৰিটো। তো চবৰে অৱস্থা হৈছে দেখিছে। ওপৰত ইমানখিনি ওপৰত উঠি অহাৰ পিছত আমাৰ মানে কষ্টখিনি ফল পোৱা যায় বুলি কয় ন। তো এইটোৱে আৰু ওপৰত আছে কিন্তু আৰু ওপৰত যাব নোৱাৰি। के रास्ते सारे
दिल के बेचारे जो तू हमें ना पुकारे मुश्किल मिलते किनारे नदियाँ সো গাইছ আমাৰ খানা আয়োজনটো হৈ আছে আপোনালোকে দেখিব পাইছে আমাৰ বৌহঁত আমাৰ ভাইটিহঁত তো আমাৰ খানা আয়োজন চলি আছে অংকুৰ আজি খানাটো কেনেকুৱা ফিলটো জুই এতিয়া আলু আৰু পিঁয়াজটো কাটি আছে জুইটো দি আছে আমাৰ ডিম বনি আছে এফালে মাংস বনি আছে আমাৰ ইৰফান ভাই তো গাইছ আমাৰ দাদাহঁতৰ লগ পালে আমাৰ লোকেল বৌ বনাইছে আমাৰ দাদা নেক্সট চানডে আৰু এটা খানা হ'ব তো আপোনালোকে চাব সেইটো ব্লগ আৰু ধুনীয়া হ'ব ইয়াতে হ'ব বেলেগ প্লেচ নহয় এইটো প্লেচে ইয়াৰ ওপৰত আৰু খুব ধুনীয়া প্লেচ হয় তো বলো तू मेरे पास आजा मेरे তো আমাৰ গাইছত যায়গে আমিতো খানা খাম খাই গৈ আমি দেৰিকে যাম তো আমাৰ ফ্লাইটৰ বিচ হৈ গ'ল তো দেখিব পাইছে চব নগাঁও সো গাইছ সানগ্লাসটো লগাই লওঁ সো গাইছ এয়া হৈছে আমাৰ সানডে সেলিব্ৰেশন মই টি চাৰ্টটো চেঞ্জ কৰি ললো আমাৰ ইৰফান ভাই আৰু এতিয়া আমি বাগানৰ মাজে মাজে খোজকাঢ়ি গৈ আছো অলপ বাগানৰ ভিউটো এনজয় কৰো আৰু আমাৰ খানাটো বনাই আছে আমি ভাতটো খাই কৰি যাই দিম নগাঁও তো সানডে সেলিব্ৰেশন ইয়াৰ নেক্সট ভিডিঅ' আপোনালোকে দেখিব পাব অলপ ডিষ্ট্ৰিক্ট ক্ৰছ কৰি আমি হয়তো ভেলোঘাট বা কাৰ্বিলং এনেকৈ ট্ৰিপ এটা প্লেন কৰি আছো চ' এয়া হৈছে আমাৰ ইৰফান ভাই বিজি আপোনাৰ চেহৰ মাছুকাৰ লগত বিজি হৈ আছে তো আমি বাগানৰ মাজে মাজে গৈ আছো তো মানে অনুভৱটো কেনেকুৱা হৈছে মই আপোনালোকক কেমেৰাৰ মাজেদি মানে ক'ব পৰা নাইকিয়া কিন্তু খুব ভাল লাগিছে আজি ফূৰ্তিটো তাবাহী হৈছে তো আমাৰ ভিডিঅ'টো দেখিব পাইছে আমাৰ চব গেঙৰ একদম পুৰা অটপালিটো ক'বলৈ গ'লে চ' ভিডিঅ'টো এনেকুৱাই মানে ভিডিঅ'টো ভালকৈ বনাব পৰা নাইকিয়া বিশেষকৈ কি হ'ল মানে আপোনাৰ কোনো প্লেন নাই ন প্লেনিং কৰি গ'লে বস্তুবিলাক ভাল হয় কিন্তু কিছু কথা এটা ক'বলৈ গ'লে প্লেনিং নকৰাকৈ কৰা কামবিলাকো কেতিয়াবা ভাল হয় চ' এতিয়া যেনেকৈ আমাৰ আজি প্লেনটো কোনো প্লেনিং নাই বোলে যাম ওলাই আহিলোঁ তো ভাল লাগিল কিবা এটা এনজয়মেণ্ট হ'ল ফূৰ্তি হ'ল চ' এয়াই হৈছে আমাৰ ছানডে ৰাইড আৰু ছানডে এভৰি ৰাইড হৰহতি বা আমাৰ ওচৰৰে কন্দলি পাহাৰ এইটো পাহাৰটো হৈছে কন্দলি পাহাৰ তো এই পাহাৰতে বহুত ধুনীয়া ধুনীয়া প্লেচ আছে আপোনালোক আহিব পিকনিক প্লেচ খুব ধুনীয়া আহি চাব চ' এয়াই হৈছে আমাৰ চাহ বাগানৰ মাজত ভিউ তো চাওক আপোনালোকে মোৰ বেক চাইডে দেখিব পাইছে ভিউটো धुंधला सा लगे जहां तू आके धूप बन जा मेरे সো গাইজ আপোনালোকে মোৰ বেক চাইডে ভিউটো দেখিব পাইছে তো চাওক এনেকৈ ঝৰ্ণা এই ওপৰত আছে খুব ধুনীয়া ঝৰ্ণা হয় আৰু আমাৰ এই হৈছে ছানডে আৰু আপোনাৰ ভিডিঅ'টো ভালকৈ বনাব নোৱাৰিছোঁ মানে কি ভালকৈ বনাওঁকৈ বহুত দিন ভিডিঅ' চব বনোৱা নাই ইমান আইডিয়া নাইকিয়া তো যিমানখিনি পাৰিছোঁ নিজৰ 100% দিছোঁ আপোনালোকে চাব লাইক কমেণ্ট শ্বেয়াৰ কমেণ্ট কৰি জনাব আৰু আপোনাৰ আমাৰ এতিয়া খানাটো ৰেডি হৈছে আমি এতিয়া ভাতটো খাম আৰু যামগৈ তো এয়াই আপোনাৰ ভিউটো হৈছে আৰু এয়াই হৈছে আপোনাৰ নগাঁও হেভেন হিলছ আৰু মই ইউটিউবত ইমান এক্টিভ নাথাকোঁ আপোনালোকে মোৰ ইনষ্টা আই ডি JS Assam যিটো ইউটিউবৰ নাম আছে সেইটো নামেৰে মোৰ ইনষ্টা আই ডি এটা আছে আপোনালোকে ইউটিউবত নাপালেও মোক ইনষ্টাত পাব ইনষ্টাত মই ৰিলছ ফটোজ কিছুমান হেৰি কৰিছোঁ আপোনালোকে এইখিনি চাইডে চাব পাৰে মোৰ ইনষ্টা আই ডিটোৰ তো আপোনালোকে দেখিছে তো আপোনালোকে মোৰ ইনষ্টা আই ডিত ফ'ল' কৰিব তো আপোনালোকে মোৰ এভৰি আপডেট পাব আৰু কোনোবাই যদি আমাৰ লগত ৰাইডত জইন হ'ব বিচাৰিছে দেন ডেছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নাম্বাৰটো আছে কণ্টেক্ট কৰিব পাৰে তো এয়াই হৈছে আমাৰ ছানডে ৰাইড তো আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব তো এয়াই হৈছে আমাৰ ছানডে ৰাইড তো আপোনালোকে দেখিব পাইছে ভিউ পাহাৰ আৰু এটা কথা ক'বলৈ গ'লে পাহাৰত যিটো মজা আছে ন সেইটো মজা ক'তোতে নাইকিয়া আৰু জীৱনটো সদায় উপভোগ কৰিব লাগে হাঁহি ধেমালিৰে সৰুকেই হওক লাগিলে নিজৰ দমত নিজৰ ইনকামেৰে নিজৰ পইচাৰে উপভোগ কৰিব লাগে লাগিলে ওচৰতে যাওক বেছি দূৰত নালাগে